নমস্কাৰ। অসম বাৰেৰহণীয়া কৃষ্টিৰ মিলনভূমি। নামনি অসমৰ কৃষ্টিৰ পথাৰখনৰো এক সুকীয়া ঐতিহ্য আছে। তাৰে ভিতৰত অবিভক্ত গোৱালপাৰা জিলাৰ অঞ্চলভেদে প্ৰচলিত সুকীয়া সুকীয়া লোকনৃত্য লোককৃষ্টিসমূহে অঞ্চলবোৰৰ স্বকীয় ঐতিহ্য বহন কৰি আহিছে। নামনি অসমৰ অঞ্চলভেদে প্ৰচলিত লোককৃষ্টিসমূহৰ ভিতৰত মহোহ বা মহ খেদা উৎসৱ অন্যতম। এই মহোহ বা মহ খেদা উৎসৱ গোৱালপাৰা অঞ্চলত শিৱ মাগা উৎসৱ বুলি জনাজাত। শিৱ মাগা বা অৰি মাগা বা এউৰি মাগা বা মহ খেদা হল অবিভক্ত গোৱালপাৰা জিলাত প্ৰচলিত এবিধ লোক উৎসৱ। অঞ্চলভেদে ইয়াক মহোহ উৎসৱ বুলিও কোৱা হয়। অসমৰ বেছিভাগ লোক উৎসৱৰে কৃষিৰ লগত সম্পৰ্ক। শিৱ মাগা বা অৰিমাগাও এবিধ কৃষি উৎসৱেই। অসম কৃষি প্ৰধান ৰাজ্য, ইয়াৰ শতকৰা 70 ভাগেই কৃষিজীৱী লোক। চৌপাশ সোণোৱালী আঘোণ মাহ, এই সময়তে কৃষক ৰাইজে ন ধান ঘৰলৈ চপায়। স্বাভাৱিকতে কৃষকসকলে প্ৰাপ্তিৰ আনন্দত মতলীয়া হৈ পৰে। লোকসমাজত ধান কটা শেষ হোৱাৰ পিছত মৰণা মৰা আৰু খেৰ পুঁজিওৱা কাম চলি থকা অৱস্থাতেই, অৰ্থাৎ আঘোণ মাহৰ পূৰ্ণিমা তিথিত গাঁৱৰ গৰখীয়াবোৰে গধূলিৰ পৰা দফাত নিশালৈ দল বান্ধি গৃহস্থৰ ঘৰে ঘৰে হাতত টকান বা লাঠি লৈ ধন বিচাৰি গৈ গৃহস্থৰ চোতালত উপস্থিত হৈ কিছুমান মাগুণ গীত গাই ফুৰাটো গোৱালপৰীয়া লোকসমাজত অতীজৰে পৰাই পৰম্পৰাগতভাৱে চলি আহিছে। গীতৰ শেষত গৃহস্থই শিৱ মগা দলটোক কুলা বা দনতকৈ ধান চাউল পা পইচা আদি আগবঢ়ায়। শিৱ মগা ল'ৰাবোৰে গৃহস্থৰ মংগল কামনা কৰি হৰিধ্বনি দি আশীৰ্বাদ দিয়ে। আজি তেনে এটি অনুষ্ঠানেই আপোনালোকৰ মাজলৈ আগবঢ়াই আনিছোঁ। Vamos, vamos.